নমস্কাৰ বন্ধুসকল, ফাইনেলি অন্তিমটো দিন আহি পৰিছে। তো লাষ্ট যুদ্ধখন অহা কাইলৈ অনুষ্ঠিত হ'ব। প্ৰায় 3-4 বছৰ অন্তৰত লাষ্ট যুদ্ধখন অহা কাইলৈ শেষ হ'ব। তো অসম পুলিচৰ ABUB কনষ্টেবলৰ 6,662 পদ, APRO গাৰ্ডছমেন এই সকলোবিলাক পদৰ ৰিটেন টেষ্ট অহা কাইলৈ অনুষ্ঠিত হ'ব। তো যিসকলে দিব সেইসকলক মোৰ ফালৰ পৰা শুভেচ্ছা জ্ঞাপন থাকিল, যাতে আপোনালোকে ৰিটেন টেষ্টত এটা ভাল নম্বৰ পাই চিলেকশ্যন লাভ কৰে। তো এইটো ভিডিঅ'ত আপোনালোকক ৰিটেন টেষ্টত যাওঁতে আপোনালোকে কি কি বস্তু নিব লাগিব এইটো বিষয়ে আলোচনা কৰিম। তো বহুতে কনফিউজ হৈ আছে কি কি বস্তু নিম। তো এডমিটখনতো উল্লেখ আছে যে কি কি বস্তু নিব লাগিব। তো এইটো ভিডিঅ'ত আপোনালোকক ভিডিঅ' আকাৰে জনাম যে আপোনালোকে ৰিটেন টেষ্টত যাওঁতে আপোনালোকে কি কি বস্তু নিব লাগিব। যিকেইটা বস্তু অতি ইম্পৰ্টেণ্ট সেইকেইটা বস্তু ক'ম। তো আপোনালোকে এই ভিডিঅ'টি শেষলৈকে চাই থাকিব। তো যদিহে আপোনালোকে নতুনকৈ আহিছে চেনেলত, তেতিয়াহ'লে প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰিব এনেধৰণৰ ইনফৰ্মেশ্যন সদায় লাভ কৰিবৰ বাবে। তো বলক ভিডিঅ'টি আৰম্ভ কৰোঁ। তো বন্ধুসকল, যিহেতু অহা কাইলৈ ৰিটেন টেষ্ট অনুষ্ঠিত হ'ব, অৰ্থাৎ অন্তিমখন যুদ্ধ আছে অসম পুলিচৰ ইণ্টাৰভিউ অহা কাইলৈ, য'ত আপোনালোকে কি কি বস্তু নিব লাগিব। তো প্ৰথমটো হৈছে আপোনালোকে ৰিটেন টেষ্টৰ বাবে যিখন এডমিট কাৰ্ড সেইখন নিব লাগিব। আৰু সেই এডমিটখনতে সকলোবিলাক ডিটেইলছ আছে যে কি কি বস্তু তাত নিব লাগিব। আৰু এইটোৰ ভিতৰত চমুকে জনাম যে কি কি বস্তু নিব লাগিব ভিডিঅ' আকাৰত। তো প্ৰথমে এডমিটখন নিব লাগিব, তাৰপিছত আপোনালোকে ব্লেক বল্ট পেন নিব লাগিব। ব্লেক বল্ট পেন এডাল নিনিব, 2-3ডাল লৈ যাব, যিমানৰ পৰা 2-3ডাল লৈ যাব। যদি এডাল নিয়ে তেতিয়াহ'লে পটকৈ বেয়া হৈ যাব পাৰে, সেইকাৰণে 2-3ডাল আপোনালোকে ব্লেক বল্ট পেন লৈ যাব। তাৰপিছত আপোনালোকে আইডেণ্টি প্ৰুফৰ বাবে আধাৰ কাৰ্ড, পান কাৰ্ড, ভোটাৰ কাৰ্ড যিকোনো এখন লৈ যাব, পাৰিলে গোটেইকেইখন লৈ যাব। আধাৰ কাৰ্ড, পান কাৰ্ড, ভোটাৰ কাৰ্ড, যদি যিকোনো এখন হ'লেই হৈ যাব, যদি আছে গোটেইকেইখন লৈ যাব। তাৰপিছত আপোনালোকে মাস্ক পৰিধান কৰিব, যিহেতু ক'ভিড প্ৰটোকল মানি এক্সামটো দিব লাগিব, আপোনালোকে মাস্ক পৰিধান কৰি যোৱাটো কম্পালচৰি। তো আপোনালোকে মাস্ক লৈ যাব। তো এক্সাম হলত যেতিয়া আপোনালোকে সোমাব, তেতিয়া সকলো বস্তু নিব নোৱাৰিব। যেনে ধৰি লওক আপোনালোকে ডিজিটেল ঘড়ী, আঙুঠি, চেইন, এইবিলাক বস্তু আপোনালোকক সোমাব নিদিব। যেতিয়া আমি অসম পুলিচৰ SI এক্সাম দিছিলোঁ, তেতিয়া একো বস্তুৱে সোমাবলৈ দিয়া নাছিল। মানি পাছৰ বাহিৰে একো বস্তুৱে সোমাব দিয়া নাছিল, বেল্ট সোমাব দিয়া নাছিল, আঙুঠি, ঘড়ী, যিকোনো ঘড়ী আৰু লগতে চেইন, যিকোনো বস্তুৱে সোমাব দিয়া নাছিল। তো আপোনালোকে যদি এইবিলাক বস্তু নিম বুলি ভাবিছে, তেতিয়াহ'লে আপোনালোকে ঘৰত থৈ যাব বা আপোনালোকে বাহিৰত এক্সাম হলৰ বাহিৰত বেগত সোমোৱাই থৈ যাব। যদি আপোনালোকে সেইবোৰ পিন্ধি যায় তেতিয়াহ'লে এলাউ নকৰে। তো আজি ভিডিঅ'টো মানে আছিল আপোনালোকে এইখিনি বস্তু লৈ যাব আৰু ভালদৰে আপোনালোকে অৰমা চিটখন যেতিয়া ফিল আপ কৰিব, ভালদৰে আপোনালোকে ফিল আপ কৰিব যাতে এটাও ভুল নহয়। যদি কনফিউজ থাকে তেতিয়াহ'লে আপোনালোকে শিক্ষকক সুধি ল'ব, যিবিলাক তাত থাকে মাষ্টৰ সেইবিলাকক সুধি ল'ব কেনেদৰে অৰমা চিটখন ফিল আপ কৰিব লাগে। যদিহে আপোনালোকে ফিল আপ কৰিব নাজানে তেতিয়াহ'লে মই এটা ভিডিঅ' দিছোঁ, সেই ভিডিঅ'টো আপোনালোকে চাই ল'ব। তো আজি ভিডিঅ' মানে আছে, আশা কৰিছোঁ ভিডিঅ' চাই ভাল পালে আৰু আপোনালোকে বুজি পালে। তো এইবিলাক বস্তু লৈ যাব যিবিলাক বস্তু কথা ক'লোঁ। তো আজি ভিডিঅ'টো ইমান আছে, যদি আপোনালোকে চাই ভাল পালে লাইক কৰিব, যদিহে নতুনকৈ আহিছে চেনেলটি তেতিয়াহ'লে চেনেলটি ছাবস্ক্ৰাইব কৰিব আৰু লগতে বেল আইকনটো প্ৰেছ কৰিব, যিমান পাৰে বন্ধুসকলে শ্বেয়াৰ কৰিব। তো আজিলৈ মানে আছে, নমস্কাৰ, জয় অসম।